এই মুহূৰ্তত দিছো এক ব্ৰেকিং নিউজ। সেলফি তুলিবলৈ গৈ ৰঙিয়াৰ কেকে নিকুচিত উটি গ'ল দুই যুৱক। ৰঙিয়াত বানত উটি গ'ল দুজন কিশোৰ। ৰঙিয়াৰ ছেফটিৰ চাৰ্চ পাব্লিক স্কুলৰ ওচৰত সংঘটিত হৈছে এই ঘটনাটো। হিমাংশু দাস আৰু অংশুমান দাস নামৰ দুই কিশোৰে গৈছিল পানী চাবলৈ। যুৱক দুজনৰ ঘৰ ৰঙিয়াৰ সন্ধিয়াত। ঘটনাস্থলীত এতিয়া হাহাকাৰ অৱস্থা। আৰক্ষী আৰু এছ ডি আৰ